আহিন মহিয়া বান আৰু খহনিয়াই হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰিছে ডিব্ৰুগড়ৰ মাইজানত বানত বুৰ গৈছে মাইজানৰ নগাঘুলি কছাৰী লাইনৰ বাসগৃহ অঞ্চলটোত অব্যাহত আছে ভয়ংকৰ খহনিয়া প্ৰায় 50টা পৰিয়ালে নিজৰ ঘৰবাৰী এৰি মঠাউৰিত আশ্ৰয় লবলগীয়া হৈছে এক প্ৰকাৰ হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে পৰিয়ালকেইটাৰ মাজত প্ৰশাসনৰ ফালৰ পৰা সামান্য খাদ্য সামগ্ৰীৰ বাহিৰে কোনো সাহায্য আৰু চিকিৎসা ব্যৱস্থাও লাভ কৰা নাই এই পৰিয়ালকেইটাই স্থানীয় বিধায়ক বিনোদ হাজৰিকাৰ বিৰুদ্ধে মুকলি ক্ষোভ প্ৰকাশ কৰিছে ৰাইজে মাইজানত খহনীয়াৰ তাণ্ডৱ অব্যাহত আছে খহনীয়াত সৰ্বস্বান্ত হৈ কেইবাটাও পৰিয়ালে এনেদৰে মথাউৰিত আশ্ৰয় গ্ৰহণ কৰিবলগীয়া হৈছে এই ভুক্তভোগী লোকসকলে কিন্তু চৰকাৰৰ ফালৰ পৰা কোনো পদক্ষেপ বা সঁহাৰি লাভ কৰিবলৈ সক্ষম হোৱা নাই সামান্য আহাৰ যোগান ধৰিয়েই যেন দায়িত্ব সামৰিছে প্ৰশাসনে যাৰ বাবে না জল না থল অৱস্থাৰ সৃষ্টি হৈছে এইসকল ভুক্তভোগী লোকৰ গড়াখনীয়া সমস্যা যি ধরনের একটা মানে ব্যাপক একটা গড়াখনীয়া হয়েছে হয়তো আজি আমি নগাগুলি কষাই লানোর বহুকিটা ঘর এটি ইতিমধ্যে ব্রহ্মপুত্রের বুকুত যা গৈছে আৰু কিছুমান ঘর হয়তো একদম মানে নদীর পানি একদম চুই দিছে তেওঁলোকে আতঙ্কিত হৈ পেলায় আজি চক কিছুমান ঘর গল আজি এই গুহালির নিচিনা একটা ঘর বনাই পেলায় তেওঁলোকে সাজি থাকিছে কিন্তু কবলগীয়া কথা ইয়াতে যে এই পরিবেশের তলত বোকা খোৱাৰ কোনো ব্যৱস্থা মানে যি ধৰণৰ হ'ব লাগিছিল ইয়াত মানে স্বাস্থ্যৰ তেনেকুৱা ব্যৱস্থা স্বাস্থ্যৰ যিটো মানে ডক্টৰৰ যিটো ব্যৱস্থা হ'ব দিয়া নাই আৰু লেট্ৰিনবিলাক আপুনি দেখিছে দুই এটা লেট্ৰিন হয়তো বনাইছে ইমানকেইটা ঘৰত আজি ধৰি লওক মানে আমি স্বচ্ছ ভাৰত যদি বোলে আমি ক'বলৈ যাওঁ তো স্বচ্ছ ভাৰতৰ আজি এই যি প্ৰদৰ্শন ইয়াত আপোনালোকে দেখিবলৈ পাইছে আল্টিমেট এটা সময়ত চাব এই মানুহখিনিৰ বেমাৰত ভুগিবলগীয়া হ'ব প্ৰায় 40-50 ঘৰ এতিয়া গড়াখনিৰ কবলত পৰি তেখেতসকলে আতংকিত হৈ কিছুমানৰ ইতিমধ্যে ব্ৰহ্মপুত্ৰ নদীত ঘৰ যাহ গৈছে আৰু কিছুমান যাওঁ যাওঁ অৱস্থা হৈ আছে সেইকাৰণে তেখেতসকলে এই মাছৰ ওপৰত আশ্ৰয় ল'বলৈ বাধ্য হৈছে জিলা প্ৰশাসনে তেওঁলোকক যেনেকুৱা খাদ্যৰ কথা কওক বা তেওঁলোকৰ স্বাস্থ্যৰ কথা কওক তেখেতসকলে একো হেৰি কৰা নাই কিন্তু পাব্লিক হেল্থৰ পৰা 2-4টামান মাত্ৰ লেট্ৰিনৰ ব্যৱস্থা কৰিছে আৰু তাৰ বাহিৰে একো আমি কৰিবলৈ ইয়াত দেখা নাই পঞ্জাৱৰ পাকিস্তান ভাৰত সীমান্তত পাকিস্তানী ড্ৰোন আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে ভাৰতত প্ৰৱেশ কৰিছে পাকিস্তানী ড্ৰোনে বিএছএফৰ জোৱানে গুলীয়াই বিকল কৰে ড্ৰোনখন এই ঘটনা সন্দৰ্ভত অনুসন্ধান অব্যাহত ৰাখিছে বিএছএফে তদন্তৰ বাবে ঘটনাস্থলীত উপস্থিত হৈছে ডিজি ইতিমধ্যে নিৰাপত্তাৰক্ষীয়ে জব্দ কৰিছে এই ড্ৰোনখন দৃশ্য দেখুৱাইছো আমি পঞ্জাৱৰ পাকিস্তান ভাৰত সীমান্তত পাকিস্তানী ড্ৰোন আন্তঃৰাষ্ট্ৰীয় সীমান্তৰে ভাৰতত প্ৰৱেশ কৰিছে পাকিস্তানী এই ড্ৰোনখন বিএছএফৰ জোৱানে গুলীয়াই বিকল কৰিছে ড্ৰোনখন এই ঘটনা সন্দৰ্ভত অনুসন্ধান অব্যাহত ৰাখিছে বিএছএফে তদন্তৰ বাবে ঘটনাস্থলীত উপস্থিত হৈছে ডিজি আৰু ইতিমধ্যে নিৰাপত্তাৰক্ষীয়ে জব্দ কৰে এই ড্ৰোনখন